মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ 2023 চনৰ ক্লাছ নাইনৰ এনুৱেল এক্সামৰ ৰুটিনখন। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 2023 চনৰ ফেব্ৰুৱাৰী মাহৰ 7 তাৰিখৰ পৰা টিউজডে'ৰ দিনাখন। সেইদিনাখন তোমালোকৰ ইংলিছৰ পৰীক্ষা আছে আৰু পৰীক্ষাসমূহ তোমালোকৰ মৰ্ণিং শ্বিফ্টত হ'ব। ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে প্ৰত্যেক দিনাই হ'ব, আৰু যিহেতু 3 ঘণ্টা দিছে 1 নম্বৰ তোমালোকৰ পৰীক্ষা হ'ব। নেক্সট চোৱা, 9/2/2023 অৰ্থাৎ 9 ফেব্ৰুৱাৰী দিনাখন আছে থাৰ্চডে। সেইদিনাখন অসমীয়াৰ বাজাৰ যিটো মিডিয়াম ইয়াৰ পৰীক্ষাসমূহ আছে। নেক্সট 11 ফেব্ৰুৱাৰী দিনাখন আছে ছেটাৰডে, সেইদিনাখন ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে তোমালোকৰ। তাৰপিছত 21 ফেব্ৰুৱাৰী দিনাখন আছে মেথমেটিক্সৰ পৰীক্ষা। 23 ফেব্ৰুৱাৰী দিনাখন থাৰ্চডে, সেইদিনাখন জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে। আৰু 25 ফেব্ৰুৱাৰী দিনাখন আছে তোমালোকৰ ইলেক্টিভৰ পৰীক্ষা। গতিকে এইখনেই আছিলে, ইয়াৰ পৰা তোমালোকে এইখনৰ স্ক্ৰীনশ্বটটো লৈ ল'ব পাৰিবা বা হোৱাটছএপতো মানুহক আমি এইখন দি দিম। হোৱাটছএপত মেছেজ কৰিবলৈ নাপাহৰিবা, লিংকসমূহ ডিছক্ৰিপশ্যনতে দি থোৱা আছে। যদিহে তোমালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে